नमस्कार स्वागतम जनाइछो चिकित्सा निदान अनुष्ठानटिलै प्रिय दर्शक आमार शरीरत विभिन्न धरणर बिख हय आरो इयार परा आमी हात हारि थाकिबर कारणे निश्चय चिकित्सकर काख चापिबै लागिब এই শরীরত হওয়া বিষ সম্পর্কে আজির অনুষ্ঠানত আমি কথা পাতিম শরীরৰ বিভিন্ন বিষ আৰু ইয়াৰ চিকিৎসা সম্পর্কে আৰু এই বিষয়ে কথা পাতিবলৈ আমি আমন্ত্ৰণ জনাই আনিছো পেইন মেডিসিন বিশেষজ্ঞ ডক্টৰ কল্পজিৎ দত্ত স্যার আপোনাক স্বাগতম জনাইছো হয় ধন্যবাদ হয় বিভাগটো পেইন মেডিসিন বিভাগটোৰ বিষয়ে বহুতে নাজানে বহুতে আসলে সজাগ নহয় মই প্ৰথমে জানিব বিচাৰিছো পেইন মেডিসিন বিভাগটো কি ধন্যবাদ सर्वप्रथमे मैं समूह दर्शक मोर मरम और श्रद्धा ज्ञापन करूँ पेन मेडिसिन विभाग तो एक नतून विभाग आम बहुते अवगत नए विभाग तो विषय आम जानूम कारष है तीन आम केनेल फिजिशियन अर्थोपेडिक्स डॉक्टर न्यूरोलॉजी न्यूरोसर्जरी आम विभिन्न धरण डॉक्टर ऊर जाऊँ कि पेन मेडिसिन विभाग तो एक नतून विभाग जीटर जरिए पेनर कम्प्लीट ट्रीटमेंट कर अंडार वन रूफ इते विषर कारण समूह डिटेक्ट करूँ विषर पर किधरण प्रब्लेम्स हम पाले जैसे आम जानूँ विषर पर आम किसान खाली फिजिकल नमर मेन्टल प्रब्लेम्स किसान हम पे और आटक गुतवपूर्ण कथ हल इतना किसान इंटरभेन्शन करूँ पेन इंटरभेन्शन क्या है मैं किसान इंजेक्शन इंजेक्शन टेक्निक जी जरिए आम जी मैं पोटेन्ट मेडिसिन मेडिसिन तो आम विष उत्पत्ति हुआ जगत विभिन्न धरण एक्सरे अल्ट्रासाउंड मेसिनर सहायत इंजेक्ट करूँ जी कारण बहु क्षेत्र रोगी अस्त्रोपचार पारे इतने अक विषर ट्रीटमेंटे नारिश्चित रिहेबिलिटेशन करूँ जीधरण पेसेंटक आम फल किसान एक्सरसाइज फिजिकल थेरापी एडवाइस करूँ आम फिजिओथेरापिस्टर कन्साल्ट कर ट्रीटमेंटे करूँ गति के हलिस्टिक एप्रोच जी जरिए এজন রোগীৰ পেইনটো কমপ্লিটলি আমি নিৰাময় কৰিবলৈ চেষ্টা কৰোঁ এটা কোভিড মহামাৰীয়ে সমগ্র বিশ্বকে কপাই তুলিছে এটা কোভিডৰ পিছৰ সময়ছোৱাত আমাৰ শৰীৰত বিখৰ যেটো প্ৰক্ৰিয়া আপুনি কৈছে তেনেকুৱা হ'ব পাৰে হয় এতিয়া বহুত ঠাইত এটোৰ ওপৰত ষ্টাডিজ চলি আছে কোভিডৰ পিছত বিভিন্ন ধৰণৰ পোষ্ট কোভিড সিম্পটমছ হৈ আছে মাইল্ড মডৰেট সিভিয়াৰ পোষ্ট কোভিড কোভিডটোৱে আমাৰ যদিও আমি জানো যে কোভিডে আমাৰ লাংছটোক কমনলি ইনভলভ করে বাট এটা দেখা গৈছে কিছুমান ক্ষেত্র যে কোভিডর পিছত বহুত মানুহৰ জয়েন্ট পেইনও হয় এটা আমার ইন্ডিয়ান স্টাডিজ এটাতে কোট করেছিল অ্যারাউন্ড 20% মানুহৰ জয়েন্ট পেইন হয় বুলি কৈছে এটা জয়েন্ট পেইনটো কিহৰ কাৰণে হয় কোভিডর জয়েন্ট পেইন দুটা কারণত হ'ব পাৰে এটাটো হল যে কোভিড যেতিয়া হয় তেতিয়া এটা মেডিকেল টার্মত সাইটোকাইন স্টর্ম বুলি কয় মানে সাইটোকাইন বুলি কিছুমান কেমিক্যাল বডিত রিলিজ হয় যেটো কারণে আমার লাং ড্যামেজ হয় একটা সময়তে সেইটো কারণতো আমার কিছুমান জয়েন্টর ড্যামেজ হয় যেটো কারণে এটা রিয়েক্টিভ আর্থ্রাইটিস এটা হয় সেইটো উইথ টাইম লাহে লাহে ঠিক হয় তার কারণে আমি কিছুমান এন্টি ইনফ্লামেটরি মেডিসিনস পেইন কিলার ট্যাবলেট বা কেতিয়াবা স্টেরয়েডর শর্ট কোর্স ট্যাবলেট আমি দিও সেইটো এটা হয় দ্বিতীয় কারণটো এটা হল যে কোভিড হওয়ার পিছত এজন রোগী শারীরিকভাবে অলপমান দুর্বল হয়ে থাকে তেওঁৰ স্ট্রেংথটো বহুত কম থাকে তো বহুতে সেই বস্তুটো মানে অবহেলা করে তেওঁলোকে ভাবে যে মোৰ কোভিড ঠিক হৈ গ'ল যেতিয়া মই ঠিক হৈ গ'লো তেওঁলোকে কিছুমান নকৰিবলগীয়া কামো কৰিবলৈ চেষ্টা করে যিটোৰ ফলত তেওঁলোকৰ অলরেডি যেহেতু ফিজিক্যাল ফিটনেসটো ইমান হোৱাগে নাই তেতিয়া তেওঁলোকে অধিক কাম কৰিব যোৱাৰ ফলতো কিছুমান জয়েন্ট পেইন বা বডি পেইন হোৱা দেখা যায় তো গতিকে পোষ্ট কোভিডত যিটো জয়েন্ট পেইন বা বডি পেইন হৈ আছে তেওঁলোকক এটা কথাই উপদেশ দিব খোজো তেওঁলোকে যাতে এই বেমাৰটোৰ এটা যিটো কোর্স থাকে এটা দীঘলীয়া কোর্স থাকে সেই কোর্সটোত যাতে তেওঁলোকে বুজিব চেষ্টা কৰে নিজে ৰেষ্ট লয় আৰু সময়ত এই বেমাৰটোৰ যিটো পোষ্ট কোভিড সিম্পটমছ বিলাক লাহে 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 কৈ গ্ৰেজুৱেলি নোহোৱা হৈ যাব নিশ্চয় এটা আমাৰ শৰীৰত কি কি বিষ হ'ব পাৰে সাধাৰণতে হয় বিষ বুলি ক'লে আমি পোনপ্ৰথমে মেডিকেল ভাষাত বিষটো আমি দুটা প্ৰকাৰত ভাগ কৰোঁ একিউট পেইন আৰু ক্ৰনিক পেইন বুলি কোৱা হয় একিউট পেইনটো মানে আমাৰ খন্তেকীয়া বিষ সাধারণত কোবা দুখ পালে ইঞ্জুরি হল কাটিলে অপারেশন করলে যেটু আমার বিষ হয় খন্তেকীয়া বিষ সেটু খুব বেশি এসপ্তাহ দশ দিনলৈকে থাকে আমি যেতিয়া মেডিসিন খাও বিষটো ঠিক হয়ে যায় কিন্তু ক্রনিক পেইনটো এনেকুৱা পেইন যেটু আপনার দীর্ঘদিনিয়া বিষ মানে আপুনি এটা জায়গা দুখ পোৱাৰ পিছত বিষটো আমি খুব বেশি এক্সপেক্ট করো সাত বা দশ দিনত বিষটো ঠিক হয়ে যাব কিন্তু কেতিয়াবা দেখা যায় যে দুই সপ্তাহ দুই মাহৰ পিছতো বিষটো আপোনাৰ আছে তেতিয়া সেইটো মানে ক্রনিক পেইন বুলি কোৱা হয় মানে দীঘলীয়াকে মানে দীর্ঘদিন ধৰি যেটু বিষত ভুগি আছে এটা পেইন যেটু ক্রনিক পেইন সেই ক্রনিক পেইনটো ট্রিটমেন্ট করাটো
অলপ ডিফিকাল্ট হয় হয় তাৰ আমি কাৰণ কিছুমান জানিব লাগিব ধৰি লওক কিহৰ কিহৰ কাৰণত মানে ক্ৰনিক পেইনটো হয় মানুহৰ প্ৰথম কথা হ'ল এটা যে আমাৰ প্ৰফেচনেল প্ৰফেচন ৰিলেটেড কিছুমান কাৰণত আমাৰ ক্ৰনিক পেইন হয় আজিকালি আমাৰ যিটো 20-40 ইয়াৰ্ছৰ যিটো ইয়াং জেনেৰেশ্যনৰ প্ৰফেচন ছিটিং জব কল চেণ্টাৰত জব কৰা একেৰাহে বহি থকা আমাৰ ফিজিকেল এক্টিভিটিজবিলাক কমি গৈছে এইবিলাকৰ ক্ষেত্ৰত আজিকালি কিছুমান পেইন দেখা পোৱা যায় বেক পেইন হওক নেক পেইন হওক দ্বিতীয়তে এটা হ'ল যে এজিং মানে বয়স হোৱাৰ লগে লগে মানুহৰ এটা নেচাৰেল এটা ডিজেনেৰেশ্যন প্ৰচেছ আৰম্ভ হয় বয়সল মানুহৰ অষ্টিঅ'পৰোছিস হয় সেইটোৰ ফলতো আমাৰ কিছুমান পেইন হয় তিন নম্বৰতে কিছুমান বেমাৰ যেনেকৈ ধৰি লওক ডায়েবেটিছে হওক বা কিডনী বেমাৰেই হওক যিকোনো ধৰণৰ ছিষ্টেমিক যিবিলাক বেমাৰ হয় সেই বেমাৰবিলাকৰ ফলতো মানুহৰ মানে দেহত বিষ হ'ব পাৰে চাৰি নম্বৰতে কিছুমান আমাৰ বিষ যিটো আমি সাধাৰণতে গুৰুত্ব নিদিওঁ সেইটো হ'ল আমাৰ কিছুমান মানুহৰ ষ্ট্ৰেছ বা ডিপ্ৰেশ্যন এনজাইটি সেইবিলাকৰ ৰিলেটেড কিছুমান পেইন হ'ব পাৰে গতিকে বিষৰ কাৰণ বহুত ধৰণৰ হ'ব পাৰে আৰু আমি যেতিয়া এজন ৰোগীক আমি বিষৰ কাৰণে ট্ৰিট কৰোঁ তেওঁক অকল খালি সেই পাৰ্টিকুলাৰ যিটো প্ৰব্লেম লৈ আহিছে সেইটোৱেই নহয় তেওঁৰ লগতে এছ'চিয়েটেড আৰু কিবা মানে ফেক্টৰ থাকিব পাৰে নেকি কাৰণ থাকে নেকি সেইখিনি বস্তু আমি গুৰুত্ব দিয়া হয় এটা আপুনি কাৰণসমূহ কলেই বিষৰ বিভিন্ন কাৰণসমূহ কলে এতিয়া বয়সৰ কথা আছে নেকি কিবা ধৰক কিমান বয়সৰ পৰা বিষ আৰম্ভ হ'ব তেনেকুৱা বয়সৰ কথা বুলি নাই কিন্তু বিষ সাপেক্ষে কিছুমান দেখা পোৱা গৈছে যেনেকৈ মই অলপত ক'লো যে আমাৰ যিটো এক্টিভ এজ গ্ৰুপ যিটো আমাৰ 20-40 ইয়াৰ্ছ সেইটো এজ গ্ৰুপত আমাৰ আজিকালি লাইফষ্টাইল চেঞ্জেছৰ কাৰণে দেখা পোৱা গৈছে যে আপোনাৰ কঁকালৰ বিষ বা যিটো শ্লিপ ডিস্ক প্ৰব্লেম বা চাৰ্ভাইকেল স্পণ্ডাইলাইটিছ ডিঙিৰ বিষ যিটো অলপমান বেছিকৈ দেখা পোৱা যায় যিটো প্ৰফেশ্যন ৰিলেটেড ঠিক তেনেধৰণে যিটো এবভ 60 ইয়াৰ্ছৰ মানুহ সেইবিলাক মানুহৰ ক্ষেত্ৰত তেওঁলোকৰ যিহেতু এটা ডিজেনেৰেশ্যন প্ৰচেছ এটা আৰম্ভ হয় সেইটোৰ কাৰণে তেওঁলোকৰ কিছুমান আঁঠুৰ বিষটো তেওঁলোকৰ বেছি দেখা পোৱা যায় বা কিন্তু অন্য ধৰণে তেওঁলোকৰ বেক পেইনো হ'ব পাৰে আন কিছুমান থাকে ধৰি লওক কিছুমান স্পৰ্টছ পাৰ্চন থাকে যিবিলাকে স্পৰ্টছ ৰিলেটেড কিছুমান ইনজুৰিজ হয় গতিকে বয়স সাপেক্ষে কিছুমান বিষ বেছিকৈ দেখা পোৱা যায় ঠিক তেনেকৈ ধৰি লওক কিছুমান বিষ মাইকী মানুহৰ ক্ষেত্ৰত অলপমান বেছিকৈ দেখা পোৱা যায় যেনেকৈ অষ্টিঅ'পৰোছিছ নি পেইন এইবিলাক মাইকী মানুহৰ ক্ষেত্ৰত দেখা পোৱা যায় কাৰণ মাইকী মানুহৰ মাহেকীয়া বন্ধ হোৱাৰ পিছৰ পৰা অষ্টিঅ'পৰোছিছটো আৰম্ভ হয় গতিকে তেনে ক্ষেত্ৰত সেই ধৰণৰ বিষবিলাক অলপমান বেছিকৈ দেখা পোৱা যায় আপুনি শ্লিপ ডিস্কৰ কথাটো ক'লে এই বিষয়ে আমি অকণমান বিশদভাৱে আলোচনা কৰোঁ হয় শ্লিপ ডিস্ক বুলি ক'লে আমি কমন ভাষাত শ্লিপ ডিস্ক বুলি কওঁ শ্লিপ ডিস্ক হ'ল যে আমাৰ যিডাল মেৰুদণ্ড কিছুমান সৰু সৰু কিছুমান ব্লকৰ দ্বাৰা গঠিত সেই ব্লকবিলাকৰ মাজত কিছুমান ডিস্ক থাকে ডিস্ক মানে এটা কুশ্বনৰ নিচিনা বস্তু ই মানে শ্বক এবজৰ্বৰ কামটো কৰে এতিয়া কি হয় যে বিভিন্ন কাৰণত ইঞ্জুৰিৰ কাৰণে হ'ব পাৰে বা বেয়া পশ্চাৰৰ কাৰণে হ'ব পাৰে যে সেই ডিস্কটো নিজৰ পজিশ্যনৰ পৰা যদি অলপমান লৰি যায় তেতিয়া আপোনাৰ যিটো মেৰুদণ্ডৰ মাজত যিটো স্পাইনেল কৰ্ড থাকে স্পাইনেল কৰ্ডৰ পৰা কিছুমান নাৰ্ভছ ওলায় এই নাৰ্ভছবিলাকক স্পাইনেল নাৰ্ভ বুলি কোৱা হয় সেই স্পাইনেল নাৰ্ভত ই কম্প্ৰেছ কৰে মানে প্ৰেছাৰ দিয়ে ধৰ প্ৰেছাৰ দিয়াৰ ফলত সেই নাৰ্ভডাল যিটো ডিৰেকশ্যনত গৈছে ধৰি লওক আমাৰ লাম্বাৰ বা কঁকালৰ ৰিজনৰ যিখিনি স্পাইনেল নাৰ্ভ থাকে সেইবিলাক সাধাৰণতে আমাৰ ভৰিৰ ফাললৈ যায় গতিকে যিটো লেভেলতে সেই নাৰ্ভটোৰ ওপৰত প্ৰেছাৰ পৰে সেই ডিৰেকশ্যনত ৰোগীজনৰ পেইন হয় ঠিক ডিঙিৰ ক্ষেত্ৰতো হ'ব পাৰে শ্লিপ ডিস্ক যিটো আমি স্পণ্ডাইলাইটিছ বুলি কওঁ সেই ডিঙিৰ নাৰ্ভডালত প্ৰেছাৰ পৰাৰ লগে লগে ৰোগীজনৰ যিটো স্পাইনেল নাৰ্ভ হাতলৈ আহিছে সেইটো জেগাত তেওঁ বিষ হ'ব পাৰে এতিয়া আমাৰ মেৰুদণ্ডডালৰ মাজত আমাৰ স্পাইনেল কৰ্ডটো থাকে তাৰ বাহিৰত মেৰুদণ্ডডাল আৰু মেৰুদণ্ডডালক মজবুত কৰি ৰাখে আমাৰ মাংসপেশীখিনিয়ে এতিয়া আমাৰ আমি যদি এক্সাৰচাইজ কৰি নিজকে ফিট কৰি ৰাখোঁ তেতিয়াহ'লে আমাৰ মাংসপেশীখিনি মজবুত হৈ থাকে তেনে ক্ষেত্ৰত আমাৰ যদি স্পাইনৰ অলপমান এজ ৰিলেটেড কিবা ডিজেনেৰেশ্যনো হৈ থাকে কিন্তু মাংসপেশীখিনি মজবুত থাকিলে ৰোগীজনৰ চিম্পটমছ নহয় কিন্তু যদি তেওঁ ফিটনেছটো কমি যায় এক্সাৰচাইজ নকৰে তেতিয়াহ'লে সেই ডিজেনেৰেশ্যন প্ৰচেছটোৰ কাৰণে তেওঁ লাহেকৈ পেইন আৰম্ভ হৈ যায় অকল শ্লিপ ডিস্ক বুলিয়েই নহয় বিভিন্ন কাৰণত পেইনটো হ'ব পাৰে এতিয়া শ্লিপ ডিস্ক হোৱাৰ লগে লগে ইয়াৰ চিকিৎসাৰ কথা আহিলে চিকিৎসাটো কি কি ধৰণে কৰা হয় আমি জানো শ্লিপ ডিস্ক হ'লে প্ৰথমতে পেইন হ'ব ৰোগীজনৰ পেইনটো বেছি হ'লে সেই পেইনটো ভৰি ফাললৈও নামি যায় আমি প্ৰথমতে তেওঁক কিছুমান মেডিচিন দিওঁ ফিজিকেল থেৰাপি বা এক্সাৰচাইজ ফিজিঅ'থেৰাপি এডভাইচ কৰোঁ গৰম ঠাণ্ডা সেক দিব দিওঁ মলম লগাব দিওঁ এইখিনিৰ দ্বাৰা যদি তেওঁ উপকৃত নহয়
তেতিয়া হলে আমাৰ আগৰ যিটো কনসেপ্ট আছিল তেতিয়া হলে আমি অপারেশনলে যাও কিন্তু আজিকালি কিছুমান এনেকুৱা ধৰণৰ ট্রিটমেন্ট আহি গৈছে যিটোৰ দ্বারা আমি অপারেশন কৰাৰ আগত তেখেতক আমি অপারেশন মানে অপারেশন নকৰাকেও আমি তেওঁক পেইনটো রিলিফ কৰিব পাৰো কিছুমান ধৰি লওক স্লিপ ডিস্কত আমি এপিডুরিয়াল ইনজেকশন বা সিলেক্টিভ নার্ভ রুট ব্লক বলে কোয়া হয় যেটির জড়িয়ে আমি স্পাইনত কিছু ইনজেকশন দিও সেই ইনজেকশনটা আমি এক্সরে মেশিনের সহায়ত দিও নির্দিষ্ট যেটু জায়গা স্লিপ ডিস্ক হয়েছে যিডাল নার্ভর উপর প্রেসার পড়েছে ঠিক সেইখানি জায়গাতে আমি একটা মেডিসিন আমি মানে বিষ উৎপত্তি হওয়া জায়গাটাতে আমি মেডিসিনটা ইনজেক্ট করে দিও তেতিয়া সেই মেডিসিনটাই লাহে লাহে সেই জায়গাখিনিত কাম করে আর নার্ভটোর উপর যেটু প্রেসার পড়ে থাকে সেই প্রেসারটো লাহেকে নোহোৱা হয়ে যায় আর তেওঁ বিষৰ পৰা আরাম হয় এটা ইয়াতে মূল কথাটো হল যে কি আমি পেইন স্পেশালিস্ট হিসাবে আমার উদ্দেশ্যটো হল যে আমি বিষটো তেওঁ রিলিফ করে দিম আর রোগীজনৰ দায়িত্ব হব যাতে সেই বস্তুটো তেওঁ মেইনটেইন কৰিব পাৰে নিশ্চয় এতিয়া স্লিপ ডিস্ক বা অন্য কারণত অপারেশন করার পিছত স্পাইনৰ বিষ কেতিয়াবা নিরাময় নহয় হয় এইটো কি কারণ হয় বহুত ক্ষেত্রে এনেকুৱা দেখা যায় যে আমি যেতিয়া স্পাইনৰ অপারেশন করো বা যিকোনো ইন্টারভেনশন করো এটা কথা আমি রোগীজনক কওঁ যে কোনো ট্রিটমেন্টে 100% কেতিয়াও নহয় 100% বুলি কলে ভুল হব তাত সদায় এটা মানে প্লাস মাইনাস থাকে যে বিষটো হয়তো কমপ্লিট রিলিফ নহবও পারে বা বিষটো কেতিয়াবা ঘুরিও হয় মেডিকেল ভাষাত সেইটো কেতিয়াবা ফেইল বেক সার্জারি সিন্ড্রোম বুলি কোৱা হয় যে স্পাইনৰ অপারেশন করলে তারপর পেইনটো আকৌ ঘুরি আহিলে বা কিছুমান ক্ষেত্রে দেখা যায় যে স্পাইনৰ অপারেশন করার পিছত তেওঁৰ ভৰিটো একদম টাইট হৈ গল তেওঁ খোজকাঢ়িব পৰা নাই বিভিন্ন কারণত হব পাৰে অপারেশন রিলেটেড কিবা কমপ্লিকেশন নহলেও বিষটো আকৌ ঘুরি আহিব পাৰে যিটো মানুহে কেতিয়াবা ফটককে ভাবে যে অপারেশনটো ভুলকে করলে নেকি তেনেকুৱা আচলতে নহয় আনকি স্লিপ ডিস্কৰ অপারেশন করার পিছতো তেওঁৰ গোটেই ডিস্ক মানে গোটেই ডিস্কখন কাটি দিয়া নহয় ডিস্কৰ এটা অংশ কাটি দিয়া হয় যিখিনি বাকি থকা অংশ সেইখিনিও কেতিয়াবা আকৌ হার্নিয়েট কৰি আহি নাৰ্ভটোৰ ওপৰত প্ৰেছাৰ দিব পাৰে কিন্তু স্পাইনত দ্বিতীয় বা তৃতীয় অপারেশন করাটো সাধারণত অলপমান জটিল হয়ে যায় এনে ক্ষেত্রত আমার এজ এ পেইন স্পেশালিস্ট আমি কি করো কিছু ইন্টারভেনশন যেটা মই অলপ আগত কৈছিল আমি কিছু ইন্টারভেনশন করো সেই ইনজেকশন দিও ইনজেকশন দি পেলাই আমি তেখেতক চাও সেই ইনজেকশনের দ্বারা কেতিয়াবা পেইন রিলিফ হয়ে যায় যদি নহয় তেতিয়াহলে আমি কিছু এডেসিওলাইসিস বুলি কয় যে মানে তার ভিতর যিবিলাক ধৰি লওক মাংসপেশী বা যিখিনি তাৰে স্পাইনৰ নাৰ্ভৰ ওচৰৰ যিখিনি ষ্ট্ৰাকচাৰ তাত কিছুমান এডিশ্যন হয় বা আঠা লাগি ধৰাৰ নিচিনা হয় তো কিছুমান আমাৰ মেডিচিনৰ দ্বাৰা বা কেতিয়াবা কিছুমান আমি ৱায়াৰৰ দ্বাৰা সেই যিখিনি ধৰি লওক আঠা লাগি থকাৰ নিচিনা হৈ আছে সেইখিনি আমি গুচাই দিওঁ মানে নাৰ্ভটো আমি মুকলি কৰি দিব চেষ্টা কৰোঁ তেতিয়াও পেইনটো কমি যায় বহু ক্ষেত্ৰত দেখা যায় যে সেইটোৰ পৰাও বিষটো ৰিলিফ নহয় তেতিয়া অন্য আজিকালি কিছু আধুনিক ট্ৰিটমেণ্ট আহি গৈছে সেইটো হ'ল স্পাইনেল কৰ্ড ষ্টিমুলেটৰ বুলি কোৱা হয় স্পাইনেল কৰ্ড ষ্টিমুলেটৰটো এটা আপনার যেনেকে আমার পেসমেকার পেসমেকারটোর সমান সাইজের একটা মেশিন হয় মেশিনটো আমি কি করো একটা সরু একটা ওয়াইয়ার যোগেদি আমি স্পাইনাল কর্ডর উচৰত আমি প্লেস করো এটো আমার পেইন ফিজিশিয়ানের কারণে সেটা মানে জটিল প্রসিজিওর নহয় আমি মানে সহজভাবে করব পারো কোনো বিশেষ অস্ত্রোপচার প্রয়োজন নহয় কিছু ইনজেকশনের দ্বারাই করা হয় এই সরু যেটা আমি ওয়াইয়ার বলে কব পারে সেই ওয়াইয়ারটো আমি স্পাইনেল কর্ডৰ নির্দিষ্ট জায়গাত যেখিনিৰ পৰা পেইনটো উৎপত্তি হৈ আছে তাতে আমি ৰাখো আৰু যিটো এই পেসমেকার নিচিনা যিটো মেশিন আছে যিটোক স্পাইনেল কর্ড ষ্টিমুলেটৰ বুলি কোৱা হয় তাৰ ভিতৰত বেটাৰী থাকে আৰু তাৰ পৰা এটা ইলেক্ট্ৰিকেল কাৰেণ্ট এটা প্ৰডিউচ হৈ পেলাই এটা ষ্টিমুলেশ্যন কৰি থাকে তেতিয়া কি হয় ৰোগীজনৰ মানে তেওঁ সেই ইলেক্ট্ৰিকেল যিটো ষ্টিমুলাছ তেওঁ পাই আছে সেই ষ্টিমুলাছটো পাই থকাৰ কাৰণে তেওঁ পেইনটো অনুভৱ নকৰে তেনেকেও বহুত ক্ষেত্রে আমি পেইনটো রিলিফ করব হয় এবিলাক অলপমান আধুনিক চিকিৎসা পদ্ধতি অলপমান খরচ বহুল অকমান খরচটো বেশি হয় এতিয়া মোৰ জানিবলে মন গৈছে ধৰক আমাৰ বহুতেই স্বাস্থ্যৰ প্ৰতি সজাগ সচেতন আগতীয়াকৈ আমাৰ ঘৰুৱাভাৱে বা যিকোনো শাৰীৰিক ব্যায়ামৰ জৰিয়তে এই বিষ নিৰাময়ৰ কিবা ব্যৱস্থা কৰিব পৰা যায় নিশ্চয় এতিয়া মই যেনেকৈ কলো আপোনাক যে আমাৰ যিটো মেৰুদণ্ডডাল মেৰুদণ্ডডাল আমি মেরুদণ্ডডালের দুই ফালে কিছু মাংসপেশী থাকে বা আমার ঠিক তেনেকে জয়েন্ট বিলাকর কিছু মাংসপেশী থাকে আমার মেইন উদ্দেশ্যটো হব লাগে যে আমি মাংসপেশীখিনি মজবুত করে রাখব লাগে মাংসপেশীখিনি মজবুত করে রাখিলেহে তার ভিতর যিডাল যেটু জয়েন্ট আছে বা যিখিনি আমার বোনস আছে বোনখিনি পজিশনত থাকিব আমার ডেইলি এটাই উদ্দেশ্য হব লাগে যাতে আমি এক্সারসাইজ করো রাতেপা গধূলি আমি যেকোনো ধরনের আপনি খোজকাঢ় হোক আপনি সুইমিং করক হয় আপনি যোগা করক এইখানে আপনার একটা ফিজিক্যাল ফিটনেস এটা রাখে আপনি যেটা ফিজিক্যালি ফিট
থাকিব তেতিয়া আপোনাৰ পেইন সাধাৰণতে নহয়। আপোনাৰ যদি মাংসপেশীবিলাক মজবুত নহয় তেনেহলে সাধাৰণ কবাত আপুনি অকমান পৰিলে বা কচকা খালেও আপোনাৰ ফ্র্যাকচার হৈ যাব পাৰে বা আপোনাৰ লিগামেন্ট টিয়ার হ'ব পাৰে, ইনজুৰি হ'ব পাৰে। গতিকে আপুনি আপোনাৰ লেভেলত যিমানখিনি পসিবল আপুনি এক্সাৰচাইজ কৰক। আৰু হয়, এক্সাৰচাইজ কৰোঁতেও সদায় কিছুমান ধ্যান ৰাখিব লাগিব যে বহুত ওভাৰ এনথুচিয়াষ্টিক হৈ পেলাই, যেনেকৈ আমি জিমত গৈ পেলাই কিছুমানে এজনে আনজনক চাই পেলাই বহুত বেছি ৱেইট দাঙি দিয়া হয়, তেনেকুৱাও হ'ব নালাগে। নিজৰ ক্ষমতাৰ ভিতৰত কামখিনি কৰিব লাগে। আৰু কিছুমান আছে যে আমি লাইফষ্টাইল চেঞ্জেছৰ কথা, লাইফষ্টাইলটো আছে হয়, লাইফষ্টাইল চেঞ্জেছ বুলি কোৱাৰ লগে লগে আপোনাৰ ধৰি লওক প্ৰফেশ্যন ৰিলেটেড, আপোনাৰ প্ৰফেশ্যনটো হ'ব পাৰে ছিটিং জব। ছিটিং জব হ'লে আমাৰ কণ্টিনিউৱাছলি বহি থাকিব লগা হয়, তেনে ক্ষেত্ৰত আমি এইটো ধ্যান ৰাখিব লাগে যাতে আমি এটলিষ্ট 20-25 মিনিটৰ মূৰত এবাৰ থিয় হওঁ, নিজৰ কঁকালটো পোনাই ললো। কাৰণ কণ্টিনিউৱাছলি বহি থাকিলেও এটা বেক পেইন হোৱাৰ এটা টেণ্ডেঞ্চি এটা থাকে। বা মোবাইল, লেপটপ, কম্পিউটাৰ এইবিলাকত যেতিয়া আমি এজন আমি ব্যস্ত হৈ থাকোঁ, তো আমাৰ ডিঙিৰ পজিশ্যনটো যদি কণ্টিনিউৱাছলি তলৰ ফালে এনেকে চাই থকা যায় তেতিয়াহ'লে আমাৰ মাছল পেইন এটা ষ্টাৰ্ট হ'ব পাৰে। তো সেইবিলাকতো আমি ধ্যান ৰাখিব লাগে যাতে আমি কম্পিউটাৰত বা মোবাইলত লাগি থাকিলে কম সময়ৰ কাৰণে হ'লেও আমি ডিঙিটো শুনাই ল'ব পাৰোঁ। এনেকুৱা ধৰণৰ কথাবিলাক আহে। নিশ্চয়। এতিয়া খাদ্য তালিকাৰ কিবা এনেকুৱা আছে নেকি, ধৰক আমাৰ দৈনন্দিন যিখন খাদ্য তালিকা হয়, এই খাদ্য তালিকাখনৰো প্ৰভাৱ আছে নেকি? ডাইৰেক্টলি যদিও কানেক্টেড নহয়, কিন্তু বহুত কিছুমান পেইন কণ্ডিশ্যন আছে। এতিয়া বহুত কিছুমান ইউএছত কিছুমান ৰিচাৰ্চ চলি আছে, এটা পেইন কণ্ডিশ্যন আছে যিটো ফাইব্ৰমাইলজিয়া বুলি কোৱা হয়। ফাইব্ৰমাইলজিয়া এটা এনেকুৱা ধৰণৰ পেইন যে কোনো ধৰণৰ পৰীক্ষা নিৰীক্ষাত কোনো ধৰণৰ একো কাৰণ বিচাৰি পোৱা নাযায়, অথচ ৰোগীজনৰ বহুত পেইন থাকে থুলমূলকৈ ক'বলৈ গৈ। তো ফাইব্ৰমাইলজিয়া পেইনৰ বহুত ষ্টাডিজ আজিকালি হৈ আছে। তাতে কেতিয়াবা দেখা পোৱা গৈছে যে গ্লুটেন মানে যিটো ডায়েট থাকে, তাৰমানে আপোনাৰ যিবিলাক আমাৰ ঘেঁহুৰ পৰা যিবিলাক আমাৰ খাদ্য থাকে সেইবিলাকত গ্লুটেন এটা প্ৰটিন হয়। তো গ্লুটেন থকা যিবিলাক মানে খাদ্য সেইবিলাকৰ কাৰণে ফাইব্ৰমাইলজিয়া পেইনটো বেছি হোৱা বুলি কোৱা হয়। কোনোবা ৰোগী যদি ফাইব্ৰমাইলজিয়াত ভুগি আছে তেওঁলোকে গ্লুটেন ফ্ৰী ডায়েটটো প্ৰিফাৰ কৰিব লাগে। আৰু অন্যথা আমি সদায় এটা হেল্ডি ডায়েট প্ৰিফাৰ কৰিব লাগে, কাৰণ হেল্ডি ডায়েটটো খালে আমাৰ বডিটো হেল্ডি হৈ থাকিব। কোনোবা এজন ৰোগী যদি তেওঁ ডায়েবেটিছ হয়, তেওঁ সেইমতে ডায়েবেটিছৰ ডায়েটটো ফ'ল' কৰিব লাগিব। মানে বেমাৰ সাপেক্ষে আহে, কাৰোবাৰ যদি ইউৰিক এচিড আছে তেনেহ'লে তেওঁ ইউৰিক এচিডৰ কাৰণে যিখিনি ডায়েট চাৰ্ট থাকে, ধৰি লওক আমি নন ভেজ বা এলকহল মানে ক'ল্ড ড্ৰিংকছ, কোকা কোলা এইবিলাক বস্তু, আৰু কিছুমান আমাৰ ভেজিটেবলছ থাকে, ফুলকবি কওক, পালেং শাক, এনেকুৱা কিছুমান বস্তু তেওঁ মানে এৰি চলিব লাগিব। কিডনি ষ্টোন থকা মানুহৰ ক্ষেত্ৰতো তেনেকৈ কিছুমান খাদ্যৰ তালিকা থাকে। তো মুঠতে এটা হেল্ডি ডায়েট ফ'ল' কৰিব লাগে। আৰু যদি কোনোবা এজন ৰোগী কোনোবা এটা বিশেষ বেমাৰত ভুগি আছে তেনেহ'লে সেই পাৰ্টিকুলাৰ বেমাৰটোত যিখিনি ৰেষ্ট্ৰিকশ্যন কৰিব লাগে সেইখিনি ডক্টৰ পৰামৰ্শ অনুসাৰে তেওঁ কৰিলে সেই নীতি নিয়মখিনি তেখেতে মানি চলিব। এতিয়া কেঞ্চাৰ ৰোগীসকলৰ ক্ষেত্ৰতো বহুত বিষ হয়, গতিকে এই কেঞ্চাৰ ৰোগৰ পৰা মানে কি বিষৰ যিটো নিৰাময় এইটো কি ধৰণে চিকিৎসা কৰে? কেঞ্চাৰ বিষটো এটা বহুত জটিল বিষ। কেঞ্চাৰ বুলি কোৱাৰ লগে লগে আমাৰ প্ৰথমতে আমি এটা বস্তু আমাক মানে মেডিকেল ছায়েন্সত আমাক শিকোৱা হয়, সেইটো হ'ল যে বায়'চাইকোছ'চিয়েল মডেল। মানে কেঞ্চাৰ ক্ষেত্ৰত সেইটো বেছি প্ৰযোজ্য হয়। কেঞ্চাৰত এজন ৰোগী তেওঁ যিটো বায়'লজিকেল ফেক্টৰ, যিটো কেঞ্চাৰ বেমাৰ, সেই বেমাৰটোৰ লগত আনুষংগিক তেওঁ চাইকলজিকেল এটা ফেক্টৰ আহি যায়। তেওঁ চাইকলজিকেলি মানুহজন বহুত ডাউন হৈ থাকে, ছ'চিয়েল ৰিলেশ্যন তেখেতৰ বেয়া হৈ যায়, তেওঁ স্পিৰিচুৱেলি তেওঁ মনত কিছুমান নিগেটিভ থটছ আহে। গতিকে আমি যেতিয়া কেঞ্চাৰ ৰোগী এজনক মানে খালী বিষ বুলি নহয়, তেখেতৰ বিষটোতো ঠিক কৰিব লাগিবই, তাৰ লগতে তেখেতৰ চাইকলজিকেল এছপেক্ট বা তেওঁৰ ছ'চিয়েল ৰিলেশ্যন, ছ'চিয়েল কি প্ৰব্লেমছ হৈ আছে সেই প্ৰব্লেমছখিনিৰ কাৰণে, তেওঁৰ ফাইনেন্সিয়েল প্ৰব্লেম হ'ব লাগে, তেওঁৰ স্পিৰিচুৱেল কিছুমান ইছ্যুজ আহি পৰে, তেওঁ মানে নিজৰ ওপৰত এটা গিল্ট ফিলিং আহে, তেওঁ ভাবিব পাৰে যে মোৰ এই কিয় এই বেমাৰটো হ'ল, অন্যৰ নহ'ল, মোৰ কি কাৰণে হ'ল, কি কাৰণে। তো আমি যেতিয়া কেঞ্চাৰ ৰোগী এজনৰ বিষটো ঠিক কৰোঁ, তেতিয়া আমি এই গোটেইখিনি এছপেক্ট চাব লাগে, আৰু সেই গোটেইখিনিৰ পৰা আমি কাউন্সেলিং কৰিব লাগে। তেওঁ এজন ভাল মানে আমি এজন ভাল কি হ'ব লাগিব, তেওঁৰ কথাখিনি শুনিব লাগিব, শুনিব লাগিব তেওঁৰ, তাৰপিছত আমি তেখেতক এটা ভাল কাউন্সেলিং দিব লাগিব। আৰু বেমাৰ তেওঁ যিটো বিষ হৈ আছে, সেই বিষটোৰ কাৰণে কেঞ্চাৰৰ ক্ষেত্ৰত আমি সৰ্বসাধাৰণ মেডিচিনৰ উপৰিও কিছুমান আমি নাৰ্কটিক যিবিলাক মেডিচিন, যিটো সৰ্বসাধাৰণতে আমি অভাৰ দ্য কাউণ্টাৰ আমি ফাৰ্মাচীত নাপাওঁ, মৰফিন বা ফেণ্টানিল, এই ধৰণৰ ষ্ট্ৰং কিছুমান পেইনৰ মেডিচিন আমি প্ৰেছক্ৰাইব কৰিব লগা হয়। তাৰ উপৰিও কিছুমান আমাৰ পেইন স্পেচিয়েলিষ্টবিলাকে আমি বহুত কিছুমান নাৰ্ভ ব্লক বা কিছুমান ইণ্টাৰভেনশ্যন কৰোঁ। বহুত যেতিয়া বেছি বিষ হৈ থাকে কিছুমান কেঞ্চাৰ ৰোগী, যেতিয়া আমাৰ এইবিলাক মৰফিন টেবলেটৰ দ্বাৰাও তেওঁ পেইনটো ৰিলিফ নহয়, তেতিয়া আৰু এটা নতুন আজিকালি
ইন্ট্রাথিকেল পাম্প বলি কয়, যে ধরনের মানে অল্প আগত কোথাও স্পাইনাল কর্ড স্টিমুলেটর, ইন্ট্রাথিকেল পাম্পটো এনেকা ধরনের একটা সরু একটা মেশিন পেসমেকারের নিচিন, সেটার ভিতর আমি মরফিন হোক বা অন্য ধরনের পেইনের ঔষধ আমি তার ভিতর সুমাই রাখব পড়ো, আর সেই মেশিনটে সময় সাপেক্ষে মেডিসিন রিলিজ করে, আর সেই স্পাইনাল কর্ডত স্পাইনেলর যেটা ফ্লুইড থাকে তাতে মেডিসিন রিলিজ হয়ে থাকে, আর হেয়ারটো ফলের বিষটো কমি থাকে। গতি ক্যান্সার রোগী ট্রিটমেন্টও হয়। এটা আমার যা বর্তমান আপনি কইছে অকমান আগে ব্যস্ততাপূর্ণ জীবন শৈলী, আমার বহুতেই মোবাইলতেই বহু সময় কটায়, বিভিন্ন কারণত তেনেকা মূরের বিষ হয়, আমার বেক পেইন হয়, পিঠির বিষ হয়, এই যে কারণবিলাক যে হয় মানুষের, মানুষে ইনস্ট্যান্ট রিলিফর কারণে ফার্মাসিলে গিয়ে পেলায় ট্যাবলেট এটা কিনে খালে, এইটা কি ভয়ানক হব পারে? এটু মানে বহুত ভয়ানক হব পারে, কারণ কেলে আজিকালি বহুত ক্ষেত্র দেখিছো আমি মানুষের যেটা কিবা এটা পেইন হয় তেওঁলোকে মানে চিকিৎসকের ওসর যাওয়ার আগতে ফার্মাসির পর গড়ে পেলে মেডিসিন লই পেলে খাই দিয়ে। ইয়াত দুটা কথা আহি পড়ে, প্রথম কথা হল ফার্মাসিত থাকা লড়াজনক কব যে মোক বিষর কারণে একটা মেডিসিন দিয়া, তো সেই লড়াজন কিমান অভিজ্ঞ, তেওঁ কি ঔষধ দিছে সেটা আপনিও নাজানে, বা রোগীজনে তেওঁৰ ওপৰত এটা মানে ব্লাইন্ড এটা ট্রাস্ট কৰি পেলাই যাব যে মোৰ এইটো হৈছে এইটো দি দিয়া, তেওঁ কি ধৰণৰ ঔষধ দিছে কিমান পাৱাৰ দিছে সেইটো নাজানে। আৰু সব ঔষধৰে সব পেইন কিলাৰৰ কিছুমান সাইড ইফেক্ট থাকে, কিডনিত সাইড ইফেক্ট কৰে, আমাৰ গেষ্ট্রাইটিছৰ প্ৰবলেম হ'ব পাৰে। এতিয়া এজন নৰ্মেল মানুহে এটা পেইন কিলাৰ টেবলেট খালে ঠিক আছে, তেওঁৰ একো প্ৰবলেম নহ'ব পাৰে, কিন্তু কাৰোবাৰ যদি আণ্ডাৰলাইং তেওঁৰ প্ৰবলেম আছে, কিডনি প্ৰবলেম আছে, গেষ্ট্ৰিকৰ প্ৰবলেম আছে, তেতিয়াহ'লে কেতিয়াবা এনেকুৱা ভয়ানক পৰিস্থিতি হ'ব পাৰে যে সেই এটা ছিংগল পেইন কিলাৰ খোৱাৰ কাৰণে তেওঁৰ ব্লাড ভমিটিঙো হ'ব পাৰে, কেতিয়াবা এটা ছিংগল পেইন কিলাৰৰ তেওঁ কিডনি ফাংচনো বেয়া হৈ যাব পাৰে। গতিকে আমি সদায় এইটো কওঁ, যদি বিষ হৈছে বিষটো চিকিৎসা কৰাটো অতি প্ৰয়োজন, যিকোনো ফেমিলি ফিজিচিয়ানক কনচাল্ট কৰি তেওঁ যাতে ঔষধ খায়। এতিয়া যেনেকৈ আমাৰ সৰ্বসাধাৰণ মানুহবিলাকৰ মানে পিঠি বিষ হৈ আছে বা কিবা হৈ আছে, এইটো এতিয়া তেওঁৰ পৰামৰ্শ লোৱাটো এইটো কাৰণেই প্ৰয়োজন, কাৰণ তাৰ কাৰণে এইটো জানিব লাগিব কাৰণটো কি, কাৰণটো কি হয়। এতিয়া পিঠিৰ বিষ বুলি ক'লে আমাৰ বহুত ধৰণৰ হ'ব পাৰে, এটা মই অলপ আগত আপুনি যিটো উল্লেখ কৰিছিলোঁ যে প্ৰফেশ্যন ৰিলেটেড হ'ব পাৰে, এনি টাইম মোবাইল লেপটপ কম্পিউটাৰত আমি ব্যস্ত হৈ থকা সেইটো কাৰণে হ'ব পাৰে, বা আজিকালি আমাৰ মেক্সিমামবিলাক কাম হয় কি হয় আমি ইনডোৰ ঘৰৰ ভিতৰতে থাকো, আমি ৰ'দত ওলোৱা নহয়, যিটো কাৰণে আমাৰ প্ৰায়বিলাক মানুহৰ আজিকালি ভিটামিন ডি ডেফিচিয়েঞ্চি হয়, ভিটামিন ডি ডেফিচিয়েঞ্চিও এটা কাৰণ হয় আমাৰ মাছল পেইন হোৱাৰ কাৰণে। গতিকে আমি সেইখিনি নজনাকৈ আমি পেইন কিলাৰ খোৱাটো উচিত নহয়। এতিয়া আপুনি আমাৰ দৰ্শকসকলক কি উপদেশ দিব? মই দৰ্শকসকলক এটাই উপদেশ দিম যে পেইন, যেহেতু ক্ৰনিক পেইনটো এটা ডিফিকাল্ট বা কমপ্লিকেটেড পেইন হয়, গতিকে যেতিয়া পেইনটো আৰম্ভণিতে থাকে, যিটো একিউট ষ্টেজত থাকে, তেতিয়াই পেইনটো ট্ৰিট কৰিব লাগে, অৱহেলা কৰিব নালাগে যে মোৰ পেইন হৈ আছে ভাল হৈ যাব ভাল হৈ যাব, কাৰণ এবাৰ পেইনটো একিউটৰ পৰা যদি ক্ৰনিক হৈ যায় তাক ট্ৰিট কৰাটো অলপমান ডিফিকাল্ট হয়। আৰু দ্বিতীয় কথাটো হ'ল যে নিজকে ফিট ৰাখিব কাৰণে ৰেগুলাৰ যাতে এক্সাৰচাইজ কৰে, এটা ৰেগুলাৰ এক্সাৰচাইজ কৰিলে আমাৰ ফিটনেছটো ভাল হৈ থাকিব, আৰু যিখিনি আমাৰ প্ৰফেশ্যন ৰিলেটেড আমাৰ যিখিনি কাম সেইখিনি কৰাৰ লগতে আমাৰ নিজৰ হেলথৰ ওপৰত ধ্যান দিব লাগিব। যেনেকে অলপ আগত আমি কৈছিলোঁ যে বহি থাকিলে 15-20 মিনিটৰ পিছত এবাৰ উঠি পেলাই খোজকাঢ়ি ল'লে, কেতিয়াও চাপৰি পেলাই বহুত বেছি গধুৰ বস্তু ফটককে উঠাই দিব নালাগে নিজৰ ক্ষমতাৰ বাহিৰত, তো এইখিনি যদি তেওঁলোকে ফলো কৰে তেওঁলোকৰ নিজৰ ফিটনেছটো যদি মেইনটেইন কৰে তেনেহলে সদায় বিষৰ পৰা বাচি থাকিব পাৰিব। প্ৰিয় দৰ্শক, চিকিৎসকে যিহেতু কৈছে সময়মতে আপুনি যিকোনো ৰোগৰ আপুনি চিকিৎসা কৰিব লাগিব, ডক্তৰৰ পৰামৰ্শ ল'ব লাগিব, আৰু আমাৰ শৰীৰত যদি কিবা বিষৰ আপুনি উমান পাইছে লগে লগে আপুনি চিকিৎসকৰ কাষলৈ যাব, তেখেতৰ পৰামৰ্শ ল'ব, নিশ্চয় আপুনি সুস্থ হৈ উঠিব। আৰু আমাৰ শৰীৰ আৰু মন দুয়োটাকে সুস্থ কৰি ৰাখিবলৈ কিন্তু পজিটিভ থিংকিং খুবেই দৰকাৰ, গতিকে ইতিবাচক চিন্তাৰে আপুনি আগবাঢ়ক। আজি অনুষ্ঠানত আমি যথেষ্টখিনি কথা পাতিলোঁ ডক্টৰ, আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ, ভৱিষ্যতেও নিশ্চয় লগ পাম আৰু অধিক কথা পাতিম। আজিৰ অনুষ্ঠানটিৰ পৰা আমি বিদায় ল'ব লাগিব, শেষত আপোনাক পুনৰ ধন্যবাদ।